Hey guys, welcome back to my channel Rasi Vibes, and today I will prepare rajma recipe. Amak lagibo panit tiyai thua rajma, mane pray 2 ghonta, 7 ghonta apnol tiyai hob par rati tu tiyai rakhilo kono problem nai, aru etia moi eta pressure cooker di dim. Cooker ot moi rajma hinir olop upor loke hoake pani dim aru 5ta man soisel basibo dim. Aru yad moi disu eta ilaichi aru dalchini. Aru nimokho dirisu moi ilaichi tu olop sepeta kori dilu jate smell khini bitor le humai. Aru etia soisel basibo dim 5ta. Now the ingredients we should have. First of all, we should have garam masala, kashmiri red chili, zira, dhania powder, tomatoes, soft tomatoes, one onion, and some garlic ginger paste. Ekhon kerahit moi dangor samosre 3 samosman mustard oil dilu aru etial gorhomol dim. Gorom huar pisot moi iyat prothomote dim jira keita. Jira khini olop phutibole dim, tel khini jehetu gorom hoye asil, so lokalok hoye gol. So moi etiyat piyaz khini di dim. Piyazor pisote moi garlic ginger paste dilu. আৰু এইখিনি ভালদৰে পুৰা হিজাই লব নালাগে পুৰা ব্ৰাউন কালৰ কৰিব নালাগে জাস্ট কেচা ভাবটো আঠৰালে হ'ল এতিয়া মই ইয়াত 2 ৰাফলি সফট টমেটোস দিম দেন এইখিনি ভালদৰে হেতৰে লৰাই জাস্ট বিলাইখিনি কোমল হোৱা লৈকে ৰাখিম তাৰ পিছত এইখিনি চেচা হ'বলৈ দি ব্লেন্ডিং কৰিম এয়া সক অলমোষ্ট হৈ গৈছে সো মই গেছটো অফ কৰি ৰাখিলো আৰু ঠাণ্ডা হ'বলৈ দিলো আৰু হিফালে প্ৰেছাৰত দি থোৱা ৰাজমাক হৈ গল হিজিলে এয়া সক বহুত ভালদৰে হিজি গল মই দিলো 5টা হুইছেল আৰু এতিয়া এইখিনি মই পানীৰ পৰা আঁতৰাই ৰাখিম মই মিক্সিত দি টমেটোৰ এইটো পিউৰি বনাই ল'লো যাতে আমি ৰাজমাত দিব পাৰোঁ এতিয়া মই আগৰ কেৰাহীটোতে সেইখিনি তেলতে অলপ তেল আৰু এড কৰিলো কাশ্মীৰ ৰেড পাউডাৰ দিলো আৰু তেল গৰম হৈ আছিল মই এইখিনি মিক্স কৰি ল'লো আৰু ৰাজমাত এই কাশ্মীৰ ৰেড চিলি পাউডাৰ দিলে কালাৰটো বহুত ভাল আহে আৰু এতিয়া মই এই পিউৰিখিনি মিক্স কৰি দিছো আৰু পিউৰিখিনি ভালদৰে মিক্স কৰি লওক আৰু অলপ 2-3 মিনিটৰ বাবে হিজাই ল'ব এয়া চাওক বহুত ধুনীয়া কালাৰ আহি গৈছে এতিয়া মই ইয়াত মছলা এড কৰিম এতিয়া দিছোঁ ধনিয়া পাউডাৰ হেতাৰে লৰাই থকাৰ পাছত দেখিছেনে কালাৰটো বহুত চেঞ্জ হৈ আহিছে মই নিমখ এড কৰিলোঁ জোখমতে দিব কাৰণ ৰাজমাহটো নিমখ দিয়াই আছিল এতিয়া মই এইখিনি অলপ সময়ৰ বাবে ঢাকি 2 মিনিটৰ বাবে সিজিব দিম এয়া চাওক কালাৰটো আৰু ধুনীয়া গাঢ় ৰঙা হৈ আহিছে এতিয়া এইখিনিটো হৈ গ'ল এতিয়া মই ইয়াত ৰাজমাখিনি এড কৰিম আৰু মই ইয়াত 2টা মই পকা জলকীয়া কাটি থৈছিলোঁ চ' এতিয়া মই এইখিনি দি দিম আৰু এতিয়া ভালদৰে মিক্স কৰি ল'ব এইখিনি যিহেতু প্ৰেছাৰত সিজোৱা হৈছিলে চ' এতিয়া বেছি সিজাব নালাগে আৰু মই পানী দিছোঁ 1 বাতি মই পিউৰি থকা বাতিটোৰে সেই 1 বাতি পানী ইউজ কৰিছোঁ আৰু ভালদৰে লৰাই এতিয়া অলপ জাষ্ট সিজিব দিছোঁ 1-2 মিনিটৰ বাবে ঢাকন দি এইখিনি চাওক বহুত ধুনীয়া হৈ গৈছে আৰু মোৰ এইখিনিতে কাৰেণ্টটো গ'লগৈ এইখিনি অলমষ্ট হৈ গ'ল মই ষ্ট'ভটো অলপ বঢ়াই দিছোঁ এতিয়া মই গৰম মছলা এড কৰিছোঁ এতিয়া মই গোটেইখিনি ভালদৰে হেতাৰে মিক্স কৰি 1 মিনিটমান ৰাখি গেছটো অফ কৰি দিম অলপ ঢাকি লৈছোঁ এয়া হৈ গ'ল ৱাও ইয়ামি আমিতো খাই বহুত ভাল পালোঁ আপোনালোকে কেনে পালে ৰেচিপিটো জনাব আৰু আপোনালোকেও ট্ৰাই কৰিব কেনেকুৱা পালে জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু অলছো প্ৰেছ দ্য বেল আইকন চ' ডেট ইউ কেন গেট নটিফিকেশ্যনছ ইউ কেন অলছো ফ'ল' অন মাই ইনষ্টাগ্ৰাম চ' দ্য ইনষ্টাগ্ৰাম আইডি হিয়াৰ বিলো চ' দেটছ অল এবাউট দিছ ভিডিঅ' ইফ ইউ লাইক মাই ভিডিঅ' এণ্ড ইফ ইউ এনজয় মাই ভিডিঅ' দেন প্লিজ লাইক দ্য ভিডিঅ' এণ্ড অলছো শ্বেয়াৰ উইথ ইয়াৰ ফ্ৰেণ্ডছ এণ্ড অলছো Subscribe to my channel. So till then, take care. Bye bye. Hasta la vista.